দেউতা মোক লৈ একেবাৰেই সুখী নহয়। মই দিয়া পানী এগিলাচো নাখায়, কি সুখত মই ইয়াত থাকিম? মোৰ কাৰণে কষ্টসহ্য কৰি চাই আৰু অলপ দিন ধৈৰ্য ধৰা। মা, তুমি এনেকৈ মন মাৰি নাথাকিবা। তোমাৰ গা বেয়া হ'লে ঘৰখনত চাওঁতা কোনোৱেই নাই। বাবাৰো ক্লাছ চলি আছে আৰু সি আহোঁ বুলিলে আহিব নোৱাৰে নহয় দিয়াচোন। দেউতাই আমাক কোনোদিনে আঁকোৱালি নলয়। ভাগ্য ভাল যে আমাক এই ঘৰখনৰ পৰা উলিয়াই পঠোৱা। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।